ঈশ্বরে যেতিয়া প্রতিজ্ঞা করে সেই প্রতিজ্ঞা সমূহ তেওঁ পরিপূর্ণ করে। আর আজি যদি আমি হাহকারে থিয় দি থাকো, সমস্যা আহিব, কিন্তু আমি ঈশ্বরৰ প্রতিজ্ঞা করার দরে আমি জয়যুক্ত হব পাৰিম। আমার সন্মুখত হয়তো শত্রুসমূহ, আমার যিসকলে আমাক ভাল নাপায় সেই লোকসকল থাকিব পারে, কিন্তু ঈশ্বরে তেওঁবিলাকৰ ওপৰত আমাক জয়যুক্ত করাবলৈ শিকাব। তো বাইবেল বিশ্বাসী লোকসকলৰ কাৰণে আমি জানো যে ঈশ্বরেই আছিল ধর্ম এজন সাধারণ মানুহৰ প্রার্থনাত কৰিছিলে। আর চাব এই প্রত্যেকসমূহ আমার যেন পার্সনেলি আমি এক্সপিরিয়েন্স কৰিব পাৰোঁ। প্রিয়সকল, ঈশ্বরে যশুয়াক বহুতো প্রতিজ্ঞা দিছিলে আর যার বিষয়ে আমি যশুয়া পুস্তকত পাওঁ, কিন্তু আজি আমি চারিটা প্রতিজ্ঞার বিষয়ে আলোচনা করিম। আর প্রথমটো প্রতিজ্ঞা হৈছে যশুয়াক ঈশ্বরে বিজয়ী হওয়ার প্রতিজ্ঞা দিছিলে, যে তুমি বিজয়ী হওয়া, তুমি জয়বন্ত হবা। আর ইয়ার বিষয়ে আমি যশুয়া একৰ তিনিত পড়িবলে পাওঁ। ইয়াত কৈছে, যি ঠাইত তোমালোকে ভৰি দিবা মই মুচি কোৱাৰ দৰে সেই ঠাই সকলো ঠাই তোমালোকক দিলোঁ। এই যি শাস্ত্ৰাংশ ইয়াত স্পষ্ট হৈ গৈছে, ঈশ্বৰে কৈছে মুচিক যেনেকৈ মই ঠাইসমূহ দিছিলোঁ, মুচিক যেনেকৈ মই জয়যুক্ত কৰিছিলোঁ, বিজয়ী কৰাইছিলোঁ, তেনেকৈ তুমিও জয়যুক্ত হবা, তুমিও বিজয়ী হবা। আর এই বাক্যর পরিপূর্ণতা আমি যদি বিচারো কেনেকৈ ঈশ্বরে পরিপূর্ণ করিলে আমি পাম যশুয়া চ্যাপ্টার 6, যশুয়া 6:5-26 পদলৈকে যদি আমি পড়ো সম্পূর্ণরূপে আমি গম পাও। ইজরায়েলর সন্তানসকল আর যশুয়াই বিভিন্ন দেশ অতিক্রম করেছিলে আর ঠাইসমূহ অতিক্রম করে গৈ আছিলে। আর এটা ঠাই তেওঁলোক পাইছিলে, সেই ঠাইটোৰ নাম আছিলে জেরিখ। আর সেই জেরিখ নগরত বহুত ডাঙর ওয়াল আছিলে, আর সেই ওয়াল তেওঁবিলাকে ক্রস কৰিব পৰা নাছিলে। কিন্তু ঈশ্বরে যশুয়াক কলে, তোমালোকে এই ওয়ালর চারিওফালে তোমালোকে সাতবার ঘূৰা, আর সাতবার ঘূৰাৰ পাছত তোমালোকে জয়ধ্বনি দিবা। যশুয়া আর ইজরায়েলর সন্তানসকলে ঈশ্বরের নিয়ম চন্দুক লৈ, সাতজন পুরোহিতক লৈ তেওঁবিলাকে আগে আগে গৈ হাত পাক ঘুরিলে, আর যেতিয়া জয় ধনিলে সেই বৃহৎ জেরিখ ওয়াল একেবারে ভাঙি ছিঙি শেষ হয়ে গেল। আর সেই নগরত তেওঁবিলাকে অকুপাই করব পারিলে, জয়যুক্ত হব পারিলে, পরাজয় করব পারিলে সেই জেরিখ নগরক। তো প্রিয়সকল, ইয়াত স্পষ্টীকরণ আমি পাইছো কেনেকৈ ঈশ্বরে অকল প্রতিজ্ঞা নকরে কিন্তু প্রতিজ্ঞা পরিপূর্ণও করে ঈশ্বরে। আমি হয়তো মানুষ হয় কেতিয়াবা কারোবাক কিবা কথা কয় আমি পাহরি যাও করব নোৱাৰো, কিন্তু ঈশ্বর তেনেকা নহয়। তেওঁ প্রতিজ্ঞা দিলে যে তুমি বিজয়ী হবা, আর যশুয়া আর ইজরায়েলৰ সন্তানসকলে বিজয়ী হল। দ্বিতীয় যি প্রতিজ্ঞা ঈশ্বরে যশুয়াক দিছিলে, সেই প্রতিজ্ঞাটো হৈছে বৃদ্ধি, তার মানে সমৃদ্ধির, তেওঁবিলাকৰ রাজ্য বৃদ্ধির, আর তেওঁবিলাকে যে আন রাজ্যবিলাকক জয় করব, বৃদ্ধি কেনেকৈ তেওঁবিলাকৰ ঠাই বৃদ্ধি হব, আর তেওঁবিলাকে কেনেকৈ রাজ্য বৃদ্ধি করিব পাৰিব তার প্রতিজ্ঞা দিছিলে। তাক আমি যশুয়া 1:4 দেখিবলৈ পাওঁ। ইয়াত কৈছে, অরণ্যখন আৰু সেই লিবানুনৰ পৰা মহানদী ফরাট নদীলৈকে সূর্য অস্ত্র যোৱা ফালে মহাসমুদ্রলৈকে হিত্যাবিলাকৰ গোটেই দেশ তোমালোকৰ অঞ্চল হব। প্রিয়সকল, এই যি বৃদ্ধি, অঞ্চল বৃদ্ধির, আর ঈশ্বরে কেনেকৈ রাজ্যসমূহ, ঠাইসমূহ সিহঁতৰ আন্ডাৰত দিব ঈশ্বরে আগতে জনাই দিছিলে। আর আমি পঢ়িলে গম পাম কেনেকৈ ঈশ্বরে তেওঁবিলাকক সহায় করিলে। যদি আমি যশুয়া তার 3 অধ্যায় আর 4 অধ্যায় পড়ো, আমি গম পাম কেনেকৈ ঈশ্বরে যশুয়া আর তেওঁ লোকসকলক প্রতিজ্ঞা করেছিল আর কলে যে তোমালোকে যেতিয়া জর্দন নদী যাবা, পানি থর হয়ে দিব, দম হয়ে যাব, আর তোমালোকে তাত খোজকাঢ়ি যাব পারিবা। আর ঈশ্বরে তেনেকৈ রাজ্যর পাছত রাজ্য, হয়তো তেওঁলোকে যত নেকি যাব নোৱাৰিলেহেতেন, হয়তো যত তেওঁলোকে নিজের প্রচেষ্টা করে কষ্ট করে পার হয়ে যাব নোৱাৰিলেহেতেন, সেই ঠাইত ঈশ্বরে বাট মুকলি করে দিলে আর রাজ্যর পিছত রাজ্য জয়ী করে যাব পারিলে। তো প্রিয়সকল, অকল প্রতিজ্ঞা করা ঈশ্বর নহয়, পরিপূর্ণ করাও ঈশ্বর হয়। ইয়ারপরা সম্পূর্ণ স্পষ্টীকরণ আমি পাই গৈছো। তৃতীয় যে প্রতিজ্ঞা ঈশ্বরে যশুয়াক দিছিলে, সেইটো হৈছে প্রটেকশনের, রক্ষা করার প্রতিজ্ঞা। আর তাক আমি যশুয়া 1:5 প্রথম ভাগ পড়িলে আমি গম পাম, তাত কৈছে তোমার আগত কোনো থিয় হব নোৱাৰিব, মই তোমাক রক্ষা করিম। তো প্রিয়সকল, আমি গম পাও ঈশ্বরে কেনেকৈ যশুয়া আর তেওঁৰ লোকসকলক রক্ষা করেছিল। প্রতিজ্ঞার দেশের ফলে আগবাড়ি আসে, কিন্তু আগত চ্যালেঞ্জেস আসে আমি গম পাইছো। আর এটার পছত এটা জয়যুক্ত হৈ গৈ আছিলে। এসময় যেতিয়া তেওঁলোক গিবিয়ন ঠাই আসে, সেই ঠাইত যেতিয়া তেওঁলোক পালে, গিবিয়নৰ যি রজা আসে তেওঁ ভয় খালে, আর আন 4 রজাক মাতিলে, আর 5 রজা কি হল যশুয়াৰ আগত থিয় হৈ গ'ল যুদ্ধ দিবৰ কাৰণে। এতিয়া তেওঁলোক যুদ্ধ কৰি আছিল, ঈশ্বৰে ক'লে এই লোকসকলক মই তোমালোকক দিম। আৰু যশুয়াই যুদ্ধ কৰি আছিলে, কৰি আছিলে, আৰু সেই সময়ত
যোশুৱাই চাইছে আমাক যুদ্ধ এতিয়া ৰখাব লাগিব, কিন্তু যোশুৱা বিচাৰিছিলে যে এই যুদ্ধটো কমপ্লিটলি শেষ হোৱাৰ পাছতে আমি ৰখিম। আৰু হয়তো সেই সময়ত যি নিয়ম আছিলে যে গধূলি এতিয়া ৰখিব আৰু পিছদিনাখন আকৌ তেওঁবিলাকে যুদ্ধ আৰম্ভ কৰিব, ৰাতি তেওঁবিলাকে যুদ্ধ কৰা নাছিলে। কিন্তু যেতিয়া চাইছে যে এতিয়া আন্ধাৰ হ'বলগীয়া আছে, যুদ্ধ আমাক ৰখাব লাগিব, যোশুৱাই প্ৰাৰ্থনা কৰিছে। আৰু সেই সময়ত আমি যোশুৱা চেপ্টাৰ 10:2 আমি পঢ়িবলৈ পাওঁ কেনেকৈ আজিলৈকে পৃথিৱীত নোহোৱা আচৰিত কৰ্ম ঈশ্বৰে যোশুৱাৰ প্ৰাৰ্থনাত তেওঁ কৰিলে। সেইটো হৈছে সূৰ্যক এটা ঠাইত থিয় কৰাই দিলে, আৰু যেতিয়ালৈকে যুদ্ধ শেষ নহ'ল তেতিয়ালৈকে সেই সূৰ্য তাত থিয় হৈ আছিলে। আৰু যুদ্ধ শেষ হোৱাৰ পাছত ঈশ্বৰে সেই সূৰ্য আকৌ পুনৰ নৰ্মেল আমি যি প্ৰক্ৰিয়া তাত চাবলৈ পাওঁ। তো প্ৰিয়সকল, আমি গম পাইছোঁ কেনেকৈ ইমান ডাঙৰ আচৰিত কৰ্ম এজন সাধাৰণ মানুহৰ প্ৰাৰ্থনাত কৰিছে। আৰু আমি যি প্ৰতিজ্ঞা কৰিছিলে যে মই তোমাক ৰক্ষা কৰিম, তো তেওঁ সেই ৰক্ষাৰ প্ৰতিজ্ঞা দেখুৱালে, সূৰ্য থিয় কৰি দিছে প্ৰাৰ্থনাত, আৰু তেওঁ যুদ্ধ কৰি আছে। আৰু যুদ্ধত বিজয়ী হোৱাৰ যি প্ৰতিজ্ঞা দিছিলে, ৰক্ষা কৰাৰ যি প্ৰতিজ্ঞা দিছিলে, ঈশ্বৰে পৰিপূৰ্ণ কৰিছে। আৰু 5 যদি আমি খ অংক পঢ়োঁ, আমি চতুৰ্থ প্ৰতিজ্ঞাৰ বিষয়ে গম পাওঁ। ঈশ্বৰে যোশুৱাক কৰিছিলে যে তোমাৰ লগত মোৰ উপস্থিত থাকিব, মই তোমাৰ সংগে সংগে যাম। প্ৰিয়সকল, যোশুৱাই এটাৰ পাছত এটা ৰাজ্য জয় কৰি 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 শেষত প্ৰতিজ্ঞাৰ যি দেশ কানান দেশত সোমালে। আৰু এই সকলো প্ৰচেছত ঈশ্বৰ যে তেওঁলোকৰ লগত আছিলে, তা সেই নিমিত্তে ঈশ্বৰে তেওঁলোকক অনেক প্ৰকাৰৰ আচৰিত কৰ্মবোৰ দেখালে, অনেক অনেক যুদ্ধ যি হৈ আছিলে সেই যুদ্ধত বিজয়ী কৰোৱালে। প্ৰিয়সকল, আমি এই সকলো যেতিয়া প্ৰতিজ্ঞা শুনো, আমাক শুনিবলৈতো ভাল লাগে, কিন্তু বিশ্বাস কৰিবলৈ বহুত সময়ত আমি টান পাওঁ। কিন্তু আচৰিত কৰ্ম, আজিলৈকে পৃথিৱীত নোহোৱা আচৰিত কৰ্ম আমি যোশুৱাৰ পুস্তকত দেখিবলৈ পাওঁ। হয়তো আজি চাইণ্টিষ্টসকলেও এই যি আচৰিত কৰ্ম হৈছে তাত তেওঁবিলাকে সন্মতি নহ'ব, কিন্তু বাইবেল বিশ্বাসী লোকসকলৰ কাৰণে আমি জানো যে ঈশ্বৰে এই আচৰিত কৰ্ম এজন সাধাৰণ মানুহৰ প্ৰাৰ্থনাত কৰিছিলে। আৰু আমি গম পাইছোঁ কেনেকৈ ঈশ্বৰে প্ৰতিজ্ঞা কৰিলে আৰু পৰিপূৰ্ণ কৰিলে। কিন্তু এয়া অকল যে ঈশ্বৰ আৰু যোশুৱাৰ পাৰ্টনাৰশ্বিপত হৈছিলে, অকল ঈশ্বৰে তেওঁক ফেভাৰ কৰিলে তেনেকুৱা নহয়। যোশুৱা কমপ্লিট ৰেছপনচিবিলিটি লৈছিলে, তেওঁ সম্পূৰ্ণ দায়িত্ব লৈছিলে, ঈশ্বৰ মোৰ লগত আছে আৰু মোৰ পাৰ্ট মই কৰিম। আৰু ঈশ্বৰে তেওঁক কণ্ডিশ্যনো দিছিলে, কিছুমান কণ্ডিশ্যন আছিলে, অকল যে ঈশ্বৰে তেওঁক সহায় কৰি থাকিব, যোশুৱা একো নকৰাকৈ, তেওঁৰ ডেডিকেশ্যন নোহোৱাকৈ, তেনেকুৱা নহয়। ঈশ্বৰে তেওঁক কণ্ডিশ্যন দিছিলে, তাক আমি যোশুৱা 1:8 দেখিবলৈ পাওঁ। কৈছে, এই ব্যৱস্থাৰ পুস্তক তোমাৰ পৰা আঁতৰি নাযাওক, দিনে ৰাতিয়ে ইয়াক ধ্যান কৰা। কৈছে, তো ঈশ্বৰৰ বাক্য ধ্যান কৰিবলৈ কৈছে, ঈশ্বৰৰ কথাবোৰ ধ্যান কৰিবলৈ কৈছে, ব্যৱস্থাৰ পুস্তক আঁতৰি যাবলৈ ঈশ্বৰে যোশুৱাক মনা কৰিছে। তো এই যেতিয়া ব্যৱস্থাৰ পুস্তক আঁতৰি নাযায়, তেওঁ জয়যুক্ত হ'ব, তেওঁ বৃদ্ধি হ'ব, তেওঁ জয়যুক্ত কৰিব পাৰিব, বিজয়ী হ'ব, তাক ঈশ্বৰে কমপ্লিটলি দেখুৱাই দিলে। যদি যোশুৱাই ঈশ্বৰৰ সং এৰি দিয়ে, তেওঁৰ বাক্য যদি এৰি দিয়ে, হয়তো যোশুৱাই সেই কাৰ্য কৰিব নোৱাৰিলেহেঁতেন। সেইকাৰণে ঈশ্বৰে কৈছে, এই ব্যৱস্থাৰ পুস্তক তোমাৰ পৰা আঁতৰি নাযাওক, আৰু তুমি তোমাৰ প্ৰস্পাৰিটি হ'ব, তোমাৰ সমৃদ্ধি হ'ব বুলি কৈছে যোশুৱা 1:9 আমি দেখিবলৈ পাওঁ। তো প্ৰিয়সকল, কণ্ডিশ্যন আছিলে ঈশ্বৰ যে তুমি মোৰ পথত চলা, মোৰ বাক্য মানা, আৰু মই তোমাক সমৃদ্ধি দিম, তোমাক প্ৰতিজ্ঞা কৰিছোঁ যে মই তোমাৰ ৰক্ষা কৰিম, তোমাৰ সংগে সংগে মই থাকিম। আৰু প্ৰিয়সকল, আমি দেখিবলৈ পাওঁ কেনেকৈ ঈশ্বৰে এই সকলো পৰিপূৰ্ণ কৰিলে। আৰু এক কথা মন কৰিবলগীয়া এই ঘটনাৰ পৰা আমি গম পাওঁ, ঈশ্বৰে ক'লে মই তোমাৰ সংগে সংগে থাকিম, তাৰ মানে এইটো নহয় যে যোশুৱাই শুই থাকিলেহেঁতেন আৰামকৈ, বা লোকসকলক লৈ একো প্লান নকৰাকৈ, বা একো তেওঁ বুদ্ধি নখটোৱাকৈ, বা একো কষ্ট নকৰাকৈ তেওঁ আগবাঢ়ি যাব, তেনেকুৱা নহয়। আমি চাওঁ ঈশ্বৰে প্ৰতিজ্ঞা কৰিলে, মই তোমাৰ সংগে সংগে থাকিম, মই তোমাক বিজয়ী কৰোৱাম, সকলো জাতি তোমাৰ আণ্ডাৰত দিম, কিন্তু যোশুৱাই ৰেছপনচিবিলিটি ল'লে। তো সমস্যা আছিলে, কিন্তু যোশুৱাই থিয় হ'ল, যোশুৱাই যুদ্ধ কৰিলে, কৈছে সূৰ্য ৰখাই দিয়া, কিন্তু মই যুদ্ধ কৰিম, হেক কৰিম। তো ইয়াৰ পৰা বহুত শিকিবলগীয়া কথা আছে প্ৰিয়সকল, আমি জানিব লাগিব ঈশ্বৰে আমাৰ জীৱনত প্ৰতিজ্ঞা কৰে, আৰু প্ৰতিজ্ঞা তেওঁ পৰিপূৰ্ণও কৰিব। তো প্ৰথম কণ্ডিশ্যন হৈছে যে আমি তেওঁৰ পথত আছো নে নাই, আমি তেওঁৰ বাক্যত চলিছে নে নাই, আমি তেওঁৰ বাক্য আমাৰ জীৱনত আছে নে নাই, তাক আমি আজি চালি জাৰি চাব লাগিব, প্ৰথম কণ্ডিশ্যন। দ্বিতীয়টো হৈছে,
এনেকুৱা ঈশ্বৰে আমাক প্ৰমিছ কৰা নাই যে আমাৰ জীৱনত সমস্যা নাহিব। ঈশ্বৰে প্ৰতিজ্ঞা কৰিলে, কিন্তু যোশুৱা এটাৰ পাছত এটাই এটা সমস্যাৰ সন্মুখীন হৈছে। এজন দুজন ৰজা নহয়, পাঁচ পাঁচজন ৰজাৰ সন্মুখীন হ'ব লগা হৈছে আৰু তেওঁ হাঁহকৰে থিয় দি আছে। আৰু আজি যদি আমি হাঁহকৰে থিয় দি থাকোঁ, সমস্যা আহিব, কিন্তু আমি ঈশ্বৰৰ প্ৰতিজ্ঞা কৰাৰ দৰে আমি জয়যুক্ত হ'ব পাৰিম। সমস্যা আহিব, বেমাৰ দুখ আহিব, কিন্তু সেই বেমাৰ দুখৰ পৰা আমি জয়যুক্ত হ'বৰ কাৰণে আমাক ঈশ্বৰে শক্তি দিব। আৰু সমস্যা নাহিব বুলি ক'লে আমাৰ কাৰণে এটা বহুত ডাঙৰ ভুল ধাৰণা হৈ যাব। বেমাৰ দুখ যদি নাহে বুলি কওঁ, বহুত ভুল ধাৰণা হৈ যাব। আহিব, কিন্তু ঈশ্বৰে যেনেকৈ প্ৰতিজ্ঞা কৰিছে যোশুৱাক, তেনেকৈ আমাৰ জীৱনতো প্ৰতিজ্ঞা আছে, আমি জয়যুক্ত হ'ব পাৰিম সেই প্ৰতিজ্ঞাৰ পৰা। তাৰ পাছত আমি চাব লাগিব কেনেকৈ ঈশ্বৰে সাধাৰণ মানুহ এজনৰ প্ৰাৰ্থনা শুনিছে। আজি আমি এজন এজন সাধাৰণ লোক হয়, আৰু আমি যদি প্ৰাৰ্থনা কৰোঁ, ঈশ্বৰৰ প্ৰতিজ্ঞা আছে, তেওঁ প্ৰাৰ্থনা শুনা ঈশ্বৰ হয়। তুমি মোৰ আগত প্ৰাৰ্থনা কৰা আৰু তুমি নজনা মহৎ আৰু গম্য কথা মই তোমাক জনাম, কৈছে জেৰেমিয়াৰ পুস্তকত। আমি মথিত পঢ়িবলৈ পাওঁ, তুমি খোজা তোমাক দিয়া হ'ব বুলি কৈছে। সাধাৰণ মানুহৰ প্ৰাৰ্থনা ঈশ্বৰে উত্তৰ দিয়ে। আৰু প্ৰিয়সকল, আজি যদি আমি এই যোশুৱাৰ প্ৰতিজ্ঞাসমূহ আমাৰ জীৱনত পাৰ্চনেল ব্যক্তিগত কৰিব বিচাৰোঁ, তেনেহ'লে আমাক প্ৰথমে ঈশ্বৰক নিজৰ জীৱনত স্থান দিব লাগিব, তেওঁৰ বাক্যসমূহ মানিব লাগিব, তেওঁৰ বাক্য দিনে ৰাতিয়ে ধ্যান কৰিব লাগিব, আৰু ঈশ্বৰৰ প্ৰতিজ্ঞাসমূহ পৰিপূৰ্ণ হোৱা আমি দেখিবলৈ পাম। আমাৰ জীৱনত সমস্যা আহিব, কিন্তু আমি জয়যুক্ত হ'ব পাৰিম। আমাৰ জীৱনত বেমাৰ দুখ আহিব, কিন্তু আমি জয়যুক্ত সেই বেমাৰ দুখৰ পৰা পাৰ হৈ যাব পাৰিম। আমাৰ সন্মুখত হয়তো শত্ৰুসমূহ, আমাৰ যিসকলে আমাক ভাল নাপায়, সেই লোকসকল থাকিব পাৰে, কিন্তু ঈশ্বৰে তেওঁবিলাকৰ ওপৰত আমাক জয়যুক্ত কৰাবলৈ শিকাব। আৰু এয়াই ঈশ্বৰৰ প্ৰতিজ্ঞা হয়। আমি পাৰ্চনেল কৰিব পাৰোঁ, ঈশ্বৰ তোমাৰ উপস্থিতি মোৰ লগত যাওক, মোৰ শত্ৰুবোৰৰ ওপৰত মোক জয়যুক্ত হ'বলৈ শিকাওক, এই সকলো আমাৰ প্ৰাৰ্থনা হোৱা প্ৰয়োজন। মোৰ এই সমস্যাসমূহৰ পৰা জয়যুক্ত হ'বৰ কাৰণে মোক শক্তি দিয়া, এয়া আমাৰ প্ৰাৰ্থনা হোৱা প্ৰয়োজন। আৰু চাব, এই প্ৰত্যেকসমূহ আমাৰ জীৱনত পাৰ্চনেলি আমি এক্সপিৰিয়েঞ্চ কৰিব পাৰিম। মই বিশ্বাস কৰিছোঁ এই বাৰ্তাৰ দ্বাৰা আপোনালোকে আশীৰ্বাদ প্ৰাপ্ত হৈছে। ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক।